Good, good, good. Hello, good morning and welcome back to my YouTube channel. Ji moi jabulo laisu kot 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 kot. Kali exam asile mane kali exam asile aji eri aku kali exam ase. Hei karone aji olop tension to asu aru goi asu moi Arunachal. Kyo goi asu etia nokom jetia bhal khobor ahibo tetia kom. So, say that you have blocked too. Mane ratipa hoisil dukano sare pasta te ahi rokhi asu mor friend ke jani ahi ase hator logote jam mane friend aru mor friend or ba sob mane gari bhara korisu to ihator logote jam rokhi asu ihator karane etia finally gari tuthilu aru goi asu moi Arunachal Pradesh aku mane voice ot nije koribo mon nogol kiyano motke bahut senior ba ke jani ase alop bhoyu lage laju lage to etia ये तो मैं पीस फले बोले सिलो क्या करने पीस फले पड़ा वीडियो करे सो इतना ही गेट तो देखे सिलो ने अपनों ने के बोली वो पड़ा नहीं तार पर आमी खुमाए लो Arunachal इतना जब आमी Arunachal तो साय था कि वो ब्लॉक टू अरु इतना नौको माने कि हर कारण गोई सो अपनों लोग के भाभी बहु बोला माने कुनो नाई बोली किंतु असे देखे से ने सौ असे तो बहुत असिलो आमी खात आठ चौनी मान स्वाली मात्रा असिलो आरो যেতিয়া অসমৰ পৰা অৰুণাচলৰ সেই গেটটোৰ ভিতৰৰ পৰা সোমালো তেতিয়াৰ পৰা ইমানেই বৰষুণ দিছে কিয়নো ইফালেতো পাহাৰ এৰিয়া ন তো অলপ বৰষুণ দিলেও বহুত দিয়া নিচিনা লাগে আৰু ইমানেই বৰষুণ দিছে কি হ'ব নাজানো আজি একোৱে ধৰিব পৰা নাই চ' গৈ আছোঁ এতিয়া আমি তো চাই থাকিব আহি পাই গলো আৰু আহি পাই আমাৰ কামো খেক এতিয়া আমি আকৌ ঘৰলৈ যাবলৈ ওলাইছোঁ 11:30 মানত আমাৰ কাম খেক এতিয়া আকৌ আমি ঘৰলৈ যাবলৈ ভিউটো চাকচোন ইমানেই ধুনীয়া ভিউ আৰু চৰি সংগীতা বা নুখুদাকে মানে ভিডিঅ'টো কৰিলোঁ ইয়াতে মানে ফটো উঠাই আছিলে তো ভিউটো চাওক কিমান ধুনীয়া ভিউ বহুত ভাল লাগিল শেষ কৰাৰ পাছত আমি আধা ৰাস্তাত আহি মানে ৰখিলোঁ কিবা এটা খাবলৈ পিজ্জা আনিছিলে বাহঁতে তো সেই পিজ্জাটোৱে খাম বুলি ভাবিছোঁ চবেই ভাগ কৰি খাওঁ আৰু যাওঁ ভাল লাগিল গৈ আৰু ভিডিঅ'টো ইমানেই বনালোঁ কিয়নো মোৰ এক্সাম আছিলে ইমান ভিডিঅ' বনাই থাকিব নোৱাৰোঁ বেয়াও লাগে কিন্তু আজি মানে গৈছোঁ স্মৃতি হিচাপে এইটো বনাই থৈ দিলোঁ তো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এনেকেই মৰম দি থাকিব এক্সামৰ পাছত আহিব বহুত ধুনীয়া ধুনীয়া মানে ভিডিঅ' তো চাই থাকিব ব্লগটো আৰু ছাবস্ক্ৰাইব কৰি দিব লাইক কমেণ্ট কৰি দিব আজিলৈ বাই বাই আকৌ লগ পাম মোৰ 14 তাৰিখে এক্সাম শেষ হ'ব 14 তাৰিখৰ পাছত আকৌ লগ পাম মানে 14 তাৰিখৰ পাছত ইমানেই ধুনীয়া ব্লগ আহিব তো ৱেইট